বহুত দিনৰ মূৰত আহিল ঘৰত। ই মানে গোষ্ঠী খাব গৈছিল, 2-3 দিনমান থাকি আহিল, বিয়া খাই আহিল। আৰু মই একদম হেয়াৰ কাট মাৰি দিছোঁ, পূৰা একদম চাফা কৰি দিছোঁ গৰম বুলি। আজিৰ মেইন ভিডিঅ' টপিকটো হৈছে আণ্ডাৰ 35,000ৰ ভিতৰত আপোনালোকে কেনেকুৱা চাউণ্ড পাব, মানে 35ৰ ভিতৰত কি লেভেলত চাউণ্ড পাব সেইটো মানে আজি মই ক'ম আপোনালোকক এই ভিডিঅ'টোত। তো ভিডিঅ'টো চাই থাকক। আগতে এইখিনি চব বস্তু সামৰি লওঁ, কাৰণ চব খেলি মেলি হৈ আছে। এইখিনি চব বস্তু সামৰাৰ পিছত এণ্ডত মই আপোনালোকক ডিটেইলছখিনি দিম। 35,000ত বেষ্ট চাউণ্ড ছেটআপ কেনেকুৱা হ'ব, তো ভিডিঅ'টো চাই থাকক। তো বস্তুবোৰ চব এনেকৈ খেলি মেলি হৈ আছে। এই ইয়াতে 700টো আছে, 1200টো এয়া হিৰক। তো এইযোৰ টপ 2000 য'ত মানে ভাড়াত গৈছিল, তো এইটো ইয়াতে এনেকৈ থৈ দি আছে। তো এইখিনি এতিয়া ভিতৰত আৰু মানে ভালকৈ ভৰাই থৈ দিম, মানে চাফা কৰি থৈ দিম। চাফা মিনছ চাফাও নহয় আচলতে, বস্তুটো এটা ডিচিপ্লিন চিষ্টেমত থৈ দিম। এনেকৈ থ'লে বস্তুটো ভাল নেদেখে। তো এইটো ৰুমত মানে ধান থৈ দিয়া আছে, মানে বৰষুণ দিছে আৰু আমাৰ ধান বহুত আছে। এইটো ৰুমৰ পৰা এইটো ৰুমত লৈ আহিম চাউণ্ডখিনি কমপ্লিট। ইয়াতে এইখিনি বস্তু চবখিনি ইয়াতে এনেকৈ আছে। চ' এইখিনি বস্তু আমি এতিয়া চিল কৰিব লাগিব। মানে দেখা পাইছে ৰুমটো একদম বিশৃংখল হৈ আছে আমাৰ ৰুমটো। চ' গাইজ 30,000 আপোনালোকে কি চাউণ্ড পাব, তো 30,000ৰ ভিতৰত আপোনালোকে পাব এটা এম্প্লিফায়াৰ, দুটা বক্স। এতিয়া দুটা বস্তুৱেই ছেম কোম্পানীৰ হ'ব, সেইটো হৈছে আহুজাৰ ফালৰ পৰা। বক্সটো পাব আপোনালোকে 220, যিটো ছিংগল 15 ইঞ্চি 200 ৱাটৰ স্পীকাৰ থাকে, সেইটো পাব। আৰু এই ছেটআপটো আপোনালোকে সৰু অনুষ্ঠান ভাড়া দিব পাৰিব, যেনেকৈ কীৰ্তন হওক বা নাম হওক বা সৰু মিটিং হওক বা মন্দিৰৰ হওক বা এনেকৈ সৰু পাৰ্টি ইভেণ্ট এনেকৈ আপোনালোকে এইটো ইউজ কৰিব পাৰিব। এইটো অনলি নৰ্মেল চাউণ্ডৰ কাৰণে হয়। এইটো যদি আপোনালোকে ভাল বেছ কোৱালিটি বিচাৰে এইটোত নহ'ব, তেতিয়া আপোনালোকৰ প্ৰাইচটো অলপ হাই যাব লাগিব। এইটো মানে এইটো প্ৰাইচত এই ছেটআপত আপোনালোকে সেইটো কোৱালিটি নাপাব। বাট তথাপিও কোৱালিটি বহুত বেছি ভাল, যদিহে আপোনালোকে নৰ্মেল ইউজৰ কাৰণে লয় বা নৰ্মেল সৰু সুৰা ভাড়াৰ কাৰণে লয়। তো এতিয়া কথা আহিল কিমান পৰিব প্ৰাইচটো। তো এতিয়া যদি এম্প্লিফায়াৰটো যদি চাব যাওঁ, আপোনালোকে এম্প্লিফায়াৰ বহুতকেইটা মডেলৰ পাব আপোনালোকে। আহুজাৰ নৰ্মেল আছে, SSB আছে, DB আছে, BR আছে। তো মই BRটো ক'ম, যিহেতু মই অন কৰোঁ BR, মোৰ নিজস্ব BR মডেল আছে। চ' BRটো আপোনালোকে 16,000ৰ ভিতৰত পাই যাব BR মডেলটো। তাৰপিছত আপোনালোকৰ আহি আছে বক্স। তো দুটা বক্সৰ আপোনালোকৰ একদম পৰি যাব 17,000 মান পৰি যাব। তো 17,000 ভিতৰত আপোনালোকে পাই যাব। এইখিনিৰ ভিতৰত আপোনালোকে এটা ভাল চাউণ্ড ছেটআপ পাই যাব। এইটো অনলি আপোনালোকে নৰ্মেলহে ভাড়াত ইউজ কৰিব পাৰিব। যদি ভাল অনুষ্ঠান চলাব বিচাৰে বা বেছিকৈ বেছ লাগে, তো এইটো নহ'ব, কইল কাটি যাব। এইটো 200 ৱাট এটা ফুল ৰেঞ্জ স্পীকাৰ হয়, বেছ নাহে ইয়াত, মানে মিডটো পাব, লাউডনেছটো বেছি পাব, কাৰণ এইটো ফুল ৰেঞ্জ স্পীকাৰ হয়। বাকী এতিয়া কমেণ্টত বহুতে ক'ব যে মিছগাইড কৰি আছে। চ' গাইজ এইটো টোটেলি এটা ডিমাণ্ড হয় আপোনালোকৰ ফালৰ পৰা। আপোনালোকে কমেণ্টত ক'ব মোক যিখিনি প্ৰাইচৰ ভিতৰত লাগে সেইখিনি মই দেখাই যাম। চ' তাকে এণ্ড আগলৈ নতুন ভিডিঅ' আহি আছে। বৰ্তমান তেনেকুৱা ভিডিঅ' মই ইনষ্টাতো দিয়া নাই, বক্স ভাড়া যোৱাৰ কাৰণে এলগৰিদম আছে,
মই যদি সেম টপিকৰ ভিডিঅ' দিওঁ মই ইনষ্টাত বা ইউটিউবত ভিউজ নাহে ধৰি লওক এটা দিছোঁ তো এটা ভিডিঅ'ই মোৰ ভাইৰেল যাব নেক্সট ভিডিঅ'টো ভাইৰেল নাযায় এটা যদি ফাৰ্ষ্ট ভিডিঅ' যদি 10K যায় ছেকেণ্ড ভিডিঅ'টো মোৰ 5K ওপৰত মানে ৰান নকৰিব ভিউজ চ' তাৰ কাৰণে মই এই সেম কণ্টেণ্ট মই দিয়া বন্ধ কৰিছোঁ ভাড়া যাই থাকে আমাৰ যেনেকৈ এইকেইদিন গ'ল মই ভিডিঅ' দিয়া নাই বাট এনেকৈ ডাইৰেক্ট ফুল ব্লগ দি আছোঁ এণ্ড থেংক ইউ ছ' মাছ আপোনালোকে 2500 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিছে আৰু ছাবস্ক্ৰাইব কৰি দিব যদি নতুন হয় আপোনালোকে কাৰণ আমাৰ চেনেলটো 3K হ'ব বাকী নাই আৰু তো আপোনালোকে যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰি দিব আৰু নতুন নতুন কুৱেশ্যন আপোনালোকে মোক সুধিব মই ৰিপ্লাই দিম লগতে সেইটো টপিকৰ ওপৰত ভিডিঅ' লৈ আহিম আৰু কিবা যদি টপিক লাগে আপোনালোকক বা চাউণ্ড ৰিলেটেড তো কমেণ্ট কৰিব মই নেক্সট পাৰ্ট মানে নেক্সট ভিডিঅ'ত সেইটো লৈ আহিম তো বাকী এইখিনি বস্তু এতিয়া আমি চব ঠিক কৰিম আৰু যদি ইনষ্টাত ফ'ল' কাৰণে আপোনালোকে আমাক ফ'ল' কৰিব পাৰে তো ইনষ্টাৰ লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে আমাৰ চ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আজিৰ কাৰণে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰি আছোঁ লগ পাম অন্য এটি ভিডিঅ'ত বাই বাই